মানে একোখন মহাবিদ্যালয়ত 500তকৈ কম ছাত্ৰ ছাত্ৰী টকা থকা বিষয়টো উদ্বেগজনক এতেকে এই উদ্বিগ্নতাৰ কাৰণে বিষয়টো লৈ আমি আলোচনা কৰিছো আৰু ইয়াৰ সমাধান কেনেকৈ হ'ব পাৰে তাৰ আমি ৰাস্তা বিচাৰিছো আৰু এই সমাধান হিচাপে মই যোৱাকালি এখন প্ৰেছ কনফাৰেন্সত কৈছো যে বিদ্যালয়ত মহাবিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি কৰাৰ কাৰণে এক বহুমুখী কিছুমান ইনিচিয়েটিভ ল'ব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ মাজত সজাগতা সৃষ্টি কৰা আমাৰ যাতে জেনেৰেল এনৰোলমেণ্টো বাঢ়ে তাৰ কাৰণে মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল ওচৰৰ সকলোবিলাক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ তেওঁলোক যোৱা উচিত মহাবিদ্যালয়সমূহত ছাত্ৰনিবাস ছাত্ৰীনিবাস আমি নিৰ্মাণ কৰিম ইয়াৰোপৰি মহাবিদ্যালয়সমূহত বহুসমূহ বহু মহাবিদ্যালয়ত দেখা যায় যে পৰ্যাপ্ত পৰিমাণৰ বিভাগ নথকাৰ কাৰণে ছাত্ৰ ছাত্ৰী আকৰ্ষিত নহয় আৰু এনে পৰ্যাপ্ত বিভাগ নাথাকিলে আমি তাতে দুখন বা তিনিখন একাধিক মহাবিদ্যালয়ত এক ক্লাষ্টাৰিং আমি কৰা যিটো এন ই পিয়ে ৰিকমেণ্ড কৰিছে কৰিব বিচাৰিছোঁ অৰ্থাৎ ধৰি লওক আমাৰ এখন মহাবিদ্যালয় ধেমাজি গাৰ্লছ মহাবিদ্যালয় ধেমাজি গাৰ্লছ মহাবিদ্যালয়ত এডুকেশ্যন ছাবজেক্টটো যদি নাই ছাত্ৰ ছাত্ৰীয়ে এডুকেশ্যন পঢ়িব বিচাৰিছে কিন্তু ধেমাজি মহাবিদ্যালয়ত এডুকেশ্যনটো আছে তেনেহ'লে মাছখোৱাত আছে তেতিয়াহ'লে এই মহাবিদ্যালয়কেইখনৰ মাজত এটা ক্লাষ্টাৰিং কৰিলে ধেমাজি বালিকা মহাবিদ্যালয়ত নামভৰ্তি কৰা ছাত্ৰজনে তেওঁ এডুকেশ্যনৰ বিষয়টো তেওঁ অন্যখন মহাবিদ্যালয়ৰ পৰা শিক্ষাটো গ্ৰহণ কৰিব পাৰিব আৰু যিহেতু ইউনিভাৰ্চিটি এখনেই আমাৰ আটাইবিলাক বিশ্ববিদ্যালয় ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আধাৰত গতিকে ডিগ্ৰী ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে দিব গতিকে ইয়াত কোনো জটিলতা নহয় সকলোৱে এটা প্ৰচেষ্টা ল'ব লাগিব যাতে আমাৰ জেনেৰেল এনৰোলমেণ্ট মহাবিদ্যালয়সমূহৰ এনৰোলমেণ্টটো যাতে ছাষ্টেইনেবল হয় মানে এশৰ তলততো প্ৰশ্নই নুঠে গতিকে এশৰ ওপৰত 200-300 ছাত্ৰ ছাত্ৰীলৈ মহাবিদ্যালয় চলোৱাটো অসুবিধা কিন্তু নিৰ্দিষ্ট কিছুমান কাৰণো আছে গতিকে প্ৰথম পৰ্যায়ত আমি কাৰণসমূহ নিৰাময় কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম তাত আন্তঃগাঁথনিৰ যদি নাটনি আছে আমি সেইটো দূৰ কৰিম তাত যদি শিক্ষকৰ নাটনিৰ ক্ষেত্ৰত এইখন চৰকাৰে ইতিমধ্যে 2000তকৈ অধিক মহাবিদ্যালয়ৰ এছিষ্টেণ্ট প্ৰফেচাৰ নিযুক্তি দিছে প্ৰমোশ্যন প্ৰায় 1700 এছিষ্টেণ্ট প্ৰফেচাৰৰ প্ৰমোশ্যন আমি সম্পূৰ্ণ কৰিছোঁ যিটো 1 এপ্ৰিলৰ পৰা লাগু হ'ব এতেকে শিক্ষকৰ নাটনিৰ প্ৰশ্নই আহিব নোৱাৰে বিভাগসমূহৰ কিছু ৰেচনেলাইজেশ্যনৰ প্ৰয়োজন আছে সেইখিনি আমি কৰিম কিন্তু মই আশ্বস্ত কৰিব বিচাৰোঁ এই মুহূৰ্তত মহাবিদ্যালয় বন্ধ কৰা বা মহাবিদ্যালয় এমালগেমেট কৰাৰ আমাৰ কোনো পৰিকল্পনা নাই কিন্তু মহাবিদ্যালয় 200-300 মহাবিদ্যালয়ৰ মাজত এটা ক্লাষ্টাৰ কৰাৰ আমাৰ পৰিকল্পনা আছে